তিনি চারি পাঁচ ছয় ৰব আৰু আছে এবাৰ চেণ্ডেল ৰকুম এক দুই তিনি চারি পাঁচ ছয় সাত নোৱাৰে আৰু হিচাপ কৰিব নোৱাৰে মুঠতে কোবৰ ওপৰত কোব পৰিছে এগৰাকীৰ ওপৰত এজনৰ পিঠিত এজাক পুৰুষ মহিলাৰ ঔকিল এতিয়া আহিছোঁ আচল ঘটনালৈ এজে পিঠিত ঔকিল পৰিছে এওঁ বোলে এগৰাকী শিক্ষক বাসুগাঁৱৰ ৰাজা অজিত নাৰায়ণ দেৱ ছোৱালী এম স্কুলৰ হিন্দী বিভাগৰ শিক্ষক এওঁ দীপক ভকত আজি বিদ্যালয়ত পাঠদান চলি থাকোঁতে স্কুলৰ ভিতৰত সোমাই এনেদৰে ঔকিল দিয়ে এজন শিক্ষক দীপক ভকতক শিক্ষক ভকতৰ বিৰুদ্ধে অভিযোগ যে 21 নৱেম্বৰত শিক্ষক শিক্ষাৰ্থীৰ পবিত্ৰ সম্পৰ্কক পুলকিত কৰি এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীৰ শালীনতা হানি কৰিছিল এই কথা ছাত্ৰীগৰাকীয়ে ঘৰত গৈ কৈ দিয়ে উত্তেজিত হৈ পৰে পৰিয়ালৰ লোক তথা গাঁওবাসীয়ে তাৰ পাছত আজি স্কুললৈ আহি এই অৱস্থা কৰে শিক্ষক ভকতক এপিনে শিক্ষক ভকতে পূৰ্বেও এনে কুকীৰ্তি আৰ্জিত হৈছে এবাৰ দুবাৰ নহয় পাঁচবাৰকৈ সংঘটিত কৰিছে এনে ঘটনা আনকি চাকৰিৰ পৰাও নিলম্বন কৰা হৈছিল এগৰাকী দীপক ভকতক কিন্তু তাৰ পাছতো ভাল নহ'ল এগৰাকী দীপক ভকতৰ চৰিত্ৰ পুনৰ একে কাণ্ডকে সংঘটিত কৰিলে শিক্ষকজনে কিন্তু দিন বেয়া পৰিছিল দীপক ভকতৰ সেয়েহে এবাৰ চিধাই ঔকিল আনকি গাৰ কাপোৰ খুলি দিলে উত্তেজিত ৰাইজে আৰু তেনে ঘটনাৰ সময়তে কোনোবাই আৰক্ষীক খবৰ দিয়া বিদ্যালয়ত উপস্থিত হয় বাসুগাঁৱৰ আৰক্ষী আৰক্ষীয়ে শিক্ষকজনক আটক কৰি লৈ যায় ৰাইজে শিক্ষকগৰাকীৰ নিলম্বনৰ দাবী থানাৰ সন্মুখত প্ৰতিবাদত বহে এই ঘটনাৰ সম্পৰ্কে বিদ্যালয়খনৰ প্ৰধান শিক্ষকে কি কয় শুনো আহক এইটো আমি যোৱা 21 তাৰিখে ঘটনা আমি যিটো নেকি ঘটনা অতিকৈ দুৰ্ভাগ্যজনক ঘটনা আৰু লজ্জাজনক আমি ক'ব গ'লে কিহৰে গৰিহণা দিম এইটোক ভাষা নাই আমাৰ ক'ব গ'লে আমি ভাবোঁ যে প্ৰথম ছোৱালী বা ছাত্ৰ ছাত্ৰীৰ প্ৰথম ঘৰ হ'ল নিজৰ মা দেউতাক গাৰ্জেন তাৰ লগতে যিটো নেকি আমি পঢ়াশালী বিদ্যালয়ত পঠাওঁ দ্বিতীয় ঘৰ ক'ব গ'লে আমাৰ স্কুল আৰু আমি দ্বিতীয় সুৰক্ষিত ক'ব গ'লে আমি শিক্ষকৰ হাতত আমি সুৰক্ষিত বুলি থকা বুলি অনুভৱ কৰোঁ কিন্তু আচলতে শিক্ষকৰ হাততে যে এনেকুৱা ধৰণৰ শাৰীৰিক বা মানসিকভাৱে নিৰ্যাতন হ'ব বা এনেধৰণৰ ঘটনা ঘটিব অতিকৈ দুৰ্ভাগ্যজনক কি কয় আক্ৰাসুৱে শিক্ষক আৰু ছাত্ৰৰ সম্বন্ধটো এটা পবিত্ৰ সম্বন্ধ গতিকে যিগৰাকী শিক্ষকে এইটো বাৰে বাৰে অভিযোগ পোৱা মতে বাৰে বাৰে এই ধৰণৰ ঘটনা ঘটাই আছে গতিকে মই বিভাগীয় কৰ্তৃপক্ষক এইটোৱে অনুৰোধ জনাম যাতে শিক্ষকগৰাকীক পুনৰবদ্ধে আইনৰ সুৰুঙাদিৰ হাত সাৰি যাব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা কৰিব লাগে আৰু আজিৰ পৰাই তেখেতক ছাছপেণ্ড কৰাৰ কাৰণে আমি চিৰাং জিলাৰ আক্ৰাস সূত্ৰৰ পৰা মই আহ্বান জনাইছোঁ কি কয় ৰাইজে আমি এইটোৱে ক'ম যে ছাত্ৰ ছাৰজনৰ মানে বহুদিনৰ পৰা এইটো ৰেকৰ্ড শুনা পাই আছোঁ ছাৰক আমিতো শিক্ষাগুৰু হিচাপে মানি লওঁ ই যদি কিবা ভুল পাইছে গাৰ্জেন আছে গাৰ্জেনক মাতিব কিবা ডিচিশ্যন লয় গাৰ্জেনক দিব কিন্তু তাই নিজেতো ইমান ডাঙৰ ডিচিশ্যন এটা ল'ব নোৱাৰে সেইকাৰণে কি তাৰ ঘৰৰ আত্মীয় বা তাৰ মাক দেউতাক খুৰা জেঠি ইহঁতৰ ধৈৰ্য মানে নাইকিয়া হ'ল নাইকিয়া কাৰণে ইহঁতে মাৰিছে বা আৰু অলৰেডি আমাৰ গাঁও যিটো যিখন গাঁৱত আজি ঘটনাটো হ'ল এইটো এইখন গাঁৱতে মোটামুটি 4-5 বছৰমান আগতে এনেকুৱা এটা ঘটনা হৈছে তাৰ টিউশ্যন পঢ়াব গৈছিল ৰাতি তাতে এনেকুৱা এটা ঘটনা কৰিছে কি কয় বাসুগাঁৱৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই আজি ৰাতি আজি দিনৰ প্ৰায় 12টামান বজাত আমি ৰাজা অজিত নাৰায়ণ দেৱ এম ই স্কুলৰ প্ৰধান শিক্ষকৰ পৰা এটা ফোন পাওঁ যে কিছুমান অভিভাৱক তেওঁৰ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ কিছু অভিভাৱক আহি তেওঁলোকৰ স্কুলৰ শিক্ষক এজনক মানে অলপ মাৰপিট কৰি আছে আৰু মানে তেওঁক জেৰা কৰি আছে তেওঁ ঘটনাটো কি আমি জানিবৰ কাৰণে লগে লগে আমাৰ পুলিচ টীম ইয়াৰ পৰা পঠাওঁ আৰু দেখোঁ যে মানে দীপক কুমাৰ ভকত বুলি যিজন তেওঁলোকৰ স্কুলৰ শিক্ষক আছে তেওঁক যোৱা পৰহি 21 তাৰিখে তেওঁলোকৰ স্কুলৰ সপ্তম শ্ৰেণীৰ ছাত্ৰী এগৰাকীক মানে শিক্ষকজনে অলপ মলেষ্টেশ্যন এনেকুৱা ধৰণৰ অপদস্থ কৰা বুলি এটা ছোৱালীজনীয়ে অভিযোগ দিছিল গাৰ্জেনক আৰু সেই অভিযোগৰ ভিত্তিত আজি গাৰ্জেনসকল আহি স্কুলত অলপ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে লগে লগে আমি পৰিস্থিতি শান্ত কৰাৰ কাৰণে অভিযুক্ত শিক্ষকজনক থানালৈ লৈ আহোঁ উৎপোচৰ কাৰণে আৰু এতিয়া শিক্ষকজন আমাৰ পুলিচ কাষ্টডিতে আছে আৰু এই সংক্ৰান্তে এজাহাৰ পালে আমি বস্তুটো পুংখানুপুংখভাৱে তদন্ত কৰি আমি আইনী ব্যৱস্থাটো হাতত আনহাতে আইন হাতত তুলি লৈ শ্ৰেণীকোঠাত পাঠদান চলি থাকোঁতে ছাত্ৰ ছাত্ৰীৰ সন্মুখত এজন শিক্ষকক এনেদৰে মাৰধৰ কৰাক লৈ এটা তীব্ৰ প্ৰতিক্ৰিয়াও সৃষ্টি হৈছে
কাজলগাঁৱৰ পৰা হেমলেট চন্দ্ৰ ৰায়ৰ ৰিপৰ্ট, অসম লাইভ 24 ডিজিটেল ডেস্ক।